লৈ গল, কিন্তু আমাৰ এখেত অকল আছিল, দেখা দেখিলে কি হৈছিল, কাহিনীটো কি হৈছিল, ছাগলী দি কাটিলে গল, মানে বাঘে লৈ গল, এতিয়া মানে অস্ত্ৰ এডাল খেদি গৈছে আমাৰ ষ্টাফ, এই চক মালো ঠিকে আছিলে, খালি পোৱালি ছাগলীজনী গাভিনী আছে, বাঘৰ আক্ৰমণত ছাগলীজনী লৈ গল, আমি আছিলো ইয়াতে মিজো পুলিচো আছে লগত, কি আছিল, কি আচৰিত গোলাঘাটৰ বগিজানত, বাঘে লৈ গল, ছাগলী লৈ গল, কি হব, এই কুকুৰটো কি কৰি আছিল, কুকুৰটো যোৱা নাই, চিকাৰী কুকুৰ গৈছে, উপায় নাই, এইখিনি আৰু কি কৰিব, ইয়াত নাম্বৰ হাবিটো আছে যে, নাম্বৰ হাবিত বিজুলী না গাভিনী আছিল ছাগলী।